BTC পৰা BTR প্ৰাগ নিউজৰ নতুন অনুষ্ঠান যোগাত্মক দৃষ্টিৰে অতিথি খাম্পা বৰগাৰীৰ বিস্ফোৰণ মই ভাবো আগন্তুক যিটো হ'ব লগা কাউন্সিল ইলেকচন তাতে গোটেই অসমৰ পলিটিক্স BTCৰ পলিটিক্সটো ক্লিয়াৰ হ'ব কোনে কোন পিনি কেনেকুৱা ৰাজনীতি কৰিব বিচাৰিছে নতুন চুক্তিত বিশেষ একো নাই BTC উপপ্রধান খাম্পা বৰগাৰীৰ সাক্ষাৎকার শ্যামকানু মহন্তৰ সৈতে ৰাজনীতি কৰা হৈছে জাতিৰ কাৰণে সময় নেতৃত্ব বৰসকলৰ পৰা শিকিবলগীয়া আছে যুগাত্মক দৃষ্টিৰে শ্যামকানুৰ সৈতে আজি সন্ধিয়া 7:45 প্ৰসংগ বিটিআৰ ৰাজনীতি আৰু আনুষংগিক চিন্তা বৰহমীৰ ৰাজনীতি সম্পৰ্কে বহু বিস্ফোৰণ ঘটালে এই সাক্ষাৎকাৰত এই পূর্ণাঙ্গ সাক্ষাৎকার চাওক আজি সন্ধ্যা 7:45 নিউজ ডেস্ক প্রাগ নিউজ